আমি 1972 চনত 26 জানুৱাৰী মোৰ তেতিয়াৰ আমাৰ অসমৰ মুখ্যমন্ত্ৰী মহেন্দ্ৰমোহন চৌধুৰীদেৱে মৰিগাঁও মহকুমা হিচাপে শুভোদ্বোধন কৰিছিলে। সেই শুভোদ্বোধনৰ লগে লগে আমাৰ মহকুমা পৰিণত হ'ল মৰিগাঁও জিলা মৰিগাঁও। সেই মহকুমাৰ হোৱাৰ লগে লগে আমাৰ উকিল সন্থাও জন্মগ্ৰহণ কৰিছিলে 1972 চনতে। তেতিয়া আমাৰ 3-4 জন অধিবক্তাই আমাৰ মহকুমাৰ কাৰ্যালয়টো আমাৰ উকিল সন্থা কাৰ্যালয়টো শুৱনি কৰিছিলে। তেখেতলোকে এতিয়া আমাৰ মাজত নাই, তেখেতলোকে ঢুকাইছে প্ৰায়কেইজনে। ইয়াৰ উপৰি আজি আমাৰ 2022 চনত আমাৰ সম্পূৰ্ণ আমাৰ 50 বছৰ উপনীত হৈছে। 50 বছৰ উপলক্ষে আমি সোণালী জয়ন্তী উদযাপন কৰিব বৰ্ষ হিচাপে উদযাপন কৰিছোঁ। ইয়াত আমাৰ দুদিনীয়া কাৰ্যসূচী 24 ডিচেম্বৰ আৰু 25 ডিচেম্বৰ। প্ৰথম কাৰ্যসূচী আমাৰ পতাকা উত্তোলন আছিলে, পতাকা উত্তোলন, তাৰপিছত আমাৰ স্মৃতি তৰ্পণ হ'ল, তাৰপিছতে আমাৰ এটা শোভাযাত্ৰা আছিল তৃতীয়টো কাৰ্যসূচী মতে। শোভাযাত্ৰা অলৰেডি আমি সফলভাৱে আমি ৰূপায়ণ কৰিলোঁ। ইয়াৰ পিছতে আমাৰ এখন আলোচনা চক্ৰ হ'ব। আলোচনা চক্ৰত আমাৰ গুৱাহাটী হাইকোৰ্টৰ আৰু বিভিন্নজনে আহিব, সেই আলোচনা চক্ৰ ভাগ ল'ব। তাৰপিছতে আমাৰ সন্ধ্যা 4 বজাৰ পৰা সাংস্কৃতিক অনুষ্ঠান এটা হ'ব। আজি প্ৰথম দিনৰ কাৰ্যসূচী সেইকেইটাই আছে আৰু দ্বিতীয় দিনৰ কাৰ্যসূচী অহাকালি 25 তাৰিখে আছে। প্ৰথম আমাৰ এটা চাফাই অভিযান হ'ব, তাত আমাৰ আৰক্ষী অধীক্ষক মহোদয়ে আমাৰ শুভাৰম্ভ কৰিব। তাৰপিছত আমাৰ বৃক্ষৰোপণ আছে, বৃক্ষৰোপণত আমাৰ ঠিক তেনেদৰে আমাৰ মিউনিচিপালিটি চেয়াৰমেন তেখেতে শুভোদ্বোধন কৰিব। ইয়াৰ উপৰিও তাৰপিছতে আমাৰ 11 বজাত এখন মুকলি সভা হ'ব, তাত আমাৰ স্থানীয় বিধায়ক থাকিব। ইয়াৰ লগতে আমাৰ বিভিন্নজনৰ সাংবাদিক সন্থাৰো আমাৰ 2 এজনক আমি মাতিছোঁ আৰু তাৰ লগতে আমাৰ বিশিষ্ট অতিথিও থাকিব তাতে মুকলি সভাত। মুকলি হোৱাৰ পিছতে আমাৰ 3 বজাৰ পৰা আমাৰ এখন স্মৃতিগ্ৰন্থ আমি প্ৰকাশ কৰিম। স্মৃতিগ্ৰন্থখন আমাৰ কৰিব আমাৰ গুৱাহাটী হাইকোৰ্টৰ জাজ আহিব। ইয়াত তাৰপিছতে আমি 5 বজাৰ পৰা এখন সাংস্কৃতিক অনুষ্ঠান হ'ব। এইকেইটা হয় আমাৰ দ্বিতীয় দিনাৰ তথা দুই দিনৰে আমাৰ কাৰ্যসূচী এইকেইটা মতে। মৰিগাঁও উকিল সন্থা বুলি ক'লে মৰিগাঁওত এটা অন্য এটা নাম আছে, এই আপোনাৰ সোণালী জয়ন্তী উপক্ষণত আপোনাৰ যদি অলপ মনৰ ভাৱ। মৰিগাঁও ক'বলৈ হ'লে মৰিগাঁও এখন হৈছে ইতিহাস প্ৰসিদ্ধ আমাৰ এখন জিলা। ইয়াত আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বুলি ক'ব পাৰি, তাতে সাহিত্যৰ অতি আমাৰ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জন্মস্থান। ইয়াৰ লগতে আমাৰ বিশ্ব দৰবাৰত আমাৰ পৰিচিত পাওঁ যে মায়ং যাদুৰ দেশ আছে আমাৰ মৰিগাঁও জিলাতে আছে। ঠিক তেনেদৰে আমাৰ এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত পবিতৰা আমাৰ মৰিগাঁও জিলাৰ অন্তৰ্গত। আমি এই 4টা, তাৰ লগতে আৰু আমাৰ যি আমাৰ মেইন আছে বিল জান জুৰি এইবিলাক আছে, তাত আমাৰ মেইন পালনৰ ক্ষেত্ৰত আমাৰ মৰিগাঁও একেবাৰে আমাৰ উন্নত বুলি ক'বলৈ মৰিগাঁও জিলাখন। আৰু তাক লৈ আমাৰ চৰকাৰে বিভিন্ন ধৰণৰ পদক্ষেপ লৈছে মীন উৎপাদনৰ ক্ষেত্ৰত আৰু প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। আজি আমাৰ অসমৰ ভিতৰতে মৰিগাঁও জিলাতে হয়তো এতিয়া বৰ্তমান চলি থকা বনভোজস্থলীটো প্ৰাকৃতিক সৌন্দৰ্যৰ কাৰণে, চহকীৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ বনভোজস্থলী আমাৰ আছে। ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ পশু পক্ষীৰ বন্যভূমি আছে ইয়াৰ। আৰু ইয়াত আছে আমাৰ কলং কিপিলি আমাৰ মিলনভূমি বুলি ক'ব পাৰি, আৰু য'ত আমাৰ মহাপুৰুষজনৰ সাহিত্যৰথীজনৰ যিবিলাক আমাৰ ভাষা সাহিত্য সংস্কৃতি গীত মাত আমাৰ মৰিগাঁও একেবাৰে চহকী বুলি ক'ব পাৰোঁ। কিন্তু আমি সিমানখিনি আমি কৰিব পৰা নাই, তেখেতলোকক আমি অনুসৰণ কৰি পেলাই আমি কৰিব পৰা নাই। কিন্তু আজি আমি মৰিগাঁও উকিল সন্থাৰ ফালৰ পৰা সোণালী জয়ন্তী বৰ্ষৰ লগতে আমি ভাবোঁ যে মৰিগাঁও জিলাখনত ক'ত কেনেকুৱা ধৰণৰ কি আমাৰ আশোৱা আছে বা কি আমাৰ মৰিগাঁও জিলা হিচাপে কি আমি পাব লগা আছে বা আমি পোৱা নাই, সেইখিনি আমি মাত মাতি যাম বুলি আমি এটা আজি সদায় ইয়াতে পৰিকল্পিত লৈছোঁ আৰু আমি এটা পৰিকল্পনা লৈছোঁ। আমি পোৱা নাই মানে যেনেকৈ মৰিগাঁও জিলাখন এখন আমাৰ ট্ৰেন্সপৰ্টেশ্যনৰ বা বাট পথৰ কাৰণে আমি একেবাৰে আমি দুখীয়া বুলিয়ে ক'ব লাগিব। আপোনালোকে চাওক, এখন আজি সেইদিনাখন আমাৰ এখন যিখন জাগি ভকত গাঁও যিখন দলং, এইখন আজি বহু দিনৰ পুৰণি, কিন্তু দলংখন আজি হোৱা হয় আমাৰ ওৱান ৱে দলংখন, যিটো কাৰণত আমাৰ যাতায়াতত বা আমাৰ ব্যৱসায় বাণিজ্যৰ কাৰণে আমাৰ অসুবিধা হয়। যাতায়াতৰ ক্ষেত্ৰত আমাৰ বহুতখিনি আমি কিন্তু পিছপৰি আছোঁ। আৰু ইয়াৰ উপৰিও মৰিগাঁও জিলা হিচাপে ধৰক যেনেকুৱা ধৰণৰ ব্যৱসায় বাণিজ্য, ইয়াৰ লগতে আমাৰ এতিয়া ধৰক ট্ৰেইন লাইন এটাৰ হ'ব লাগে। আমাৰ এটা ট্ৰেইন লাইন আমাৰ বাণিজ্যৰ ক্ষেত্ৰত ট্ৰেইন লাইন আৰু যাতায়াতটোৱে আমাৰ বেছি, আৰু বাণিজ্য যাতায়াতটোৱে হ'ল এখন ঠাইৰ উন্নতি বুজায়।
যাতায়াতৰ সুচল হ'লে আমাৰ বিভিন্ন ধৰণৰ আমাৰ উন্নতি পাব, যেনেকৈ উদ্যোগ আদিৰ ক্ষেত্ৰত আমি আগুৱাই যাব পাৰোঁ। বিভিন্ন উকিলখন ঠাই মাত মাতিব, আমি মাত মাতিম। আগতেও আমি কৈ আহিছোঁ, বিভিন্ন ধৰণৰ আমি মেমৰণ্ডামো দিছোঁ, এই ক্ষেত্ৰত আমি মাত মাতি যাম। আমাৰ হাতত পৰিকল্পনাই আছে, এইটো আমি লৈছোঁ। এইবিলাক কথা মাজে মাজে আমি মাতিছোঁ, বিভিন্ন ধৰণৰ আমাৰ যি সংগঠনবিলাক তাতো আমি অংশগ্ৰহণো কৰিছোঁ আগতে। হয়তো আপোনালোকে চাব, সেইখিনি আমাৰ আছে মৰিগাঁও উকিলখন ঠাই যে এইবিলাক ক্ষেত্ৰত যে মাত মাতি আহিছোঁ, সেইটো আছে। আৰু ইয়াৰ উপৰিও আমাৰ আৰু এটা কথা আছে, বৰ্তমান দিনত অসমত দেখা দিয়া যেনেকৈ আমাৰ ড্ৰাগছত আসক্ত হৈছে যুৱশ্ৰেণীত, চাইবাৰ ক্ৰাইমত আসক্ত হৈছে তেওঁলোকে, বিভিন্ন ধৰণৰ ক্ৰাইমত আমাৰ মৰিগাঁওখন এতিয়া দেখিছোঁ যে বিভিন্ন ধৰণৰ এইবিলাক ক্ৰাইমৰ কাৰণে বহুত আমাৰ আপোনালোকৰ মিডিয়াৰ যোগেদি আমি পাইছোঁ যে মৰিগাঁও জিলাত ড্ৰাগছ অমুক ধৰিছে, আজি অমুক, এইটো কাৰণে আমি এটা লজ্জিত হৈছোঁ। আমি সেইকাৰণে ভাবোঁ যে যিবিলাক যুৱ সমাজক, যুৱ সমাজক এটা মেছেজৰ দ্বাৰা বুজাব পাৰিছোঁ বা আমাৰ আলোচনা চক্ৰটো তেনেকৈয়ে থাকিব, যে এইবিলাকৰ জৰিয়তে যে আমাৰ ল'ৰাবিলাকক, উঠি অহা প্ৰজন্মসকলক যে শুদ্ধ ৰাস্তাত যাওক, তেনেকুৱা এটা আমি পদক্ষেপ ল'বলৈ আগবঢ়াইছোঁ। এইখিনিয়ে কথা হৈছে।